নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ। মই ৰশ্মি ৰঞ্জন দত্তৰ মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰলৈ। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আপোনালোকক এটা অতি গুৰুত্বপূৰ্ণ কথা জনাব বিচাৰিছোঁ। এখন নটিচ প্ৰকাশ পাইছে, ডিৰ ফালৰ পৰা এখন নটিচ প্ৰকাশ পাইছে আজি 29 জানুৱাৰী। আপোনালোকৰ সকলোৱে জ্ঞাত যে 2019 বৰ্ষত অনুষ্ঠিত হোৱা অসম টেটৰ ৰিজাল্ট পুনৰ কালি ঘোষণা কৰা হৈছিল। ইয়াৰ পৰিপ্ৰেক্ষিতত ইয়াৰ পূৰ্বতে যিসকলে ইতিমধ্যে অনলাইন আবেদন কৰিছিল আৰু তেওঁলোকৰ অনলাইন ভেৰিফিকেশ্যন প্ৰচেছ আৰম্ভ হৈ আছিল, আৰু এই সকলোখিনি কেণ্ডিডেট তৰ যি আবেদন কৰিছিলে, যিসকল কেণ্ডিডেটে ইতিমধ্যে আবেদন কৰিছিলে, তেওঁলোকৰ এই আবেদন কেঞ্চেল কৰা হৈছে আৰু পুনৰ যিহেতু ৰিজাল্ট প্ৰকাশ পালে সেইকাৰণে তেখেতলোকৰ আবেদন কেঞ্চেল কৰা হৈছে। আৰু ৰিক্ৰুইটমেণ্ট যিটো ডাটাবেছ আছে, ইয়াৰ পৰা সকলোখিনি তথ্য ইতিমধ্যে ডিলিট কৰা হৈছে। গতিকে তেওঁলোকে পুনৰবাৰ আবেদন কৰিব লাগিব। এই নিযুক্তি প্ৰক্ৰিয়াত যিটো বিজ্ঞাপন প্ৰকাশ পাইছিলে 28 জানুৱাৰী তাৰিখে যি নতুনকৈ ৰিজাল্ট ঘোষণা কৰা হ'ল, ইয়াৰ পৰিপ্ৰেক্ষিতত আপোনালোকৰ পূৰ্বৰ আবেদন ডিলিট কৰা হৈছে, ইতিমধ্যে কেঞ্চেল কৰা হৈছে। গতিকে আপোনালোকে পুনৰ 1 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰীৰ ভিতৰত অনলাইন আবেদন কৰিব লাগিব। এল পি আৰু ইউ পিৰ যিখিনি নিয়মীয়া শিক্ষকৰ বিজ্ঞাপন প্ৰকাশ পাইছিল ছেপ্টেম্বৰ মাহত 2021 চনৰ, ইয়াৰ যি আবেদন প্ৰক্ৰিয়া আছিল, এই আবেদন প্ৰক্ৰিয়া ইতিমধ্যে কেঞ্চেল কৰা হৈছে। পূৰ্বৰ যি আবেদন হৈ গৈছিল সেইটো কেঞ্চেল কৰা হৈছে, আৰু আজি 1 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে 15 ফেব্ৰুৱাৰীৰ ভিতৰত পুনৰ অনলাইন আবেদন কৰিব লাগিব। আৰু ইয়াত আপোনালোকৰ কোনো ধৰণৰ অফলাইন প্ৰচেছ নাথাকে, সম্পূৰ্ণ অনলাইন হ'ব গোটেই কামখিনি। আৰু আপোনালোকৰ যিখন একনলেজমেণ্ট ৰিচিপ্ট আপোনালোকে লাভ কৰিব, একনলেজমেণ্ট ৰিচিপ্ট মানে আপোনালোকে আবেদন কৰাৰ পাছত যিখন প্ৰিণ্ট আউট আপোনালোকে পাব, আপোনালোকৰ হাতত যিখন প্ৰিণ্ট আউট থাকিব, এই প্ৰিণ্ট আউটখন পৰৱৰ্তী ৰিক্ৰুইটমেণ্ট প্ৰচেছত অতি প্ৰয়োজন হ'ব। গতিকে এইখন আপোনালোকে ভালদৰে ৰাখিব লাগিব। ইয়াত এটা উল্লেখ কৰা হৈছে, ইতিমধ্যে আপোনালোকৰ হাতত যি একনলেজমেণ্ট ৰিচিপ্ট আছিল এইখনৰ কোনো কাম বৰ্তমান নাহিব। গতিকে আপোনালোকৰ সম্পূৰ্ণ যিহেতু এই অনলাইন আবেদন প্ৰক্ৰিয়াটোৱেই ইতিমধ্যে কেঞ্চেল কৰা হৈছে, গতিকে আপোনালোকে পুনৰ 1 ফেব্ৰুৱাৰীৰ পৰা ইয়াৰ ক্ষেত্ৰত আবেদন কৰিব লাগিব, এই ক্ষেত্ৰত আবেদন কৰিব লাগিব। আৰু আপোনালোকৰ বহুতৰে মনত প্ৰশ্ন হৈ আছিলে যে আমাৰ যিসকলে ইতিমধ্যে অনলাইন আবেদন কৰিলোঁ, আমাৰ বাবে এডিট অপশ্যন আহিবনে, কি আহিব, এনেধৰণৰ প্ৰশ্ন উদয় হৈ আছিলে। গতিকে আপোনালোকৰ নতুনকৈ উত্তীৰ্ণ হোৱা বা পুৰণি যিসকল টেট উত্তীৰ্ণ আছে, এই নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব বিচাৰে, তেওঁলোকে পুনৰ তেওঁলোকৰ বাবে অনলাইন আবেদন আৰম্ভ হ'ব 1 ফেব্ৰুৱাৰীৰ পৰা 15 তাৰিখৰ ভিতৰত 15 দিন সময়সীমা দিয়া হৈছে। আৰু এই ক্ষেত্ৰত আমাৰ যি দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে যি অনলাইন ভেৰিফিকেশ্যন কাম আৰম্ভ হৈছিলে বা বহুখিনি কাম আগবাঢ়িছিলে, এতিয়া যিহেতু এইটো পুনৰ নতুনকৈ কৰা হৈছে, সম্পূৰ্ণ প্ৰচেছখিনি নতুন কৰা হৈছে, গতিকে আমাৰ এইটো নিযুক্তি প্ৰক্ৰিয়াটো বিলম্ব হ'ব, এইটো কোনো কথা নাই। এইটো একেবাৰে প্ৰমাণ হৈ গ'ল যে নিযুক্তি প্ৰক্ৰিয়াটো বিলম্ব হ'ব। আৰু নিযুক্তি প্ৰক্ৰিয়া বিলম্ব হোৱাৰ পৰা ভালেই হ'ব, কাৰণ ইতিমধ্যে যি আমাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰৰ যি বিজ্ঞাপন প্ৰকাশ পাইছিল বা তাৰ যি নিযুক্তি, এই নিযুক্তি আগতীয়াকৈ সম্পূৰ্ণ হৈ গ'লে সুবিধা হ'ব আপোনালোকৰ বাবে। গতিকে যি কি নহওক বন্ধু বান্ধৱীসকল, আপোনালোকক এনেধৰণৰ সবিশেষখিনি আপডেটখিনি দি থাকিবৰ বাবে মোৰ চেনেল চাই থাকিব, আৰু যিসকলে পুনৰ নতুনকৈ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবৰ বাবে অনুৰোধ জনালোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিল, ধন্যবাদ। সম্পূৰ্ণ আপোনালোকক এবাৰ জাননীখন দেখাই ল'ব বিচাৰিছোঁ। আৰু এই এডভাৰ্টাইজমেণ্টটোৰ যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিল গোটেইখিনি পূৰ্বৰ দৰে একেই থাকিব, এই কথা ইয়াত উল্লেখ কৰা হৈছে, শেষৰ লাইনটোত উল্লেখ কৰা হৈছে। ধন্যবাদ।